আজি আপোনাৰ কলৈ লৈ আহিছো এয়া দেখিছে দহি কচুৰ পাত দহি কচুৰ পাতৰ খাৰৰ ৰেচিপি আজি মই আপোনালোকক দেখুৱাম বাৰু আপোনালোকে খাইছে নে নাই বাৰু তেতিয়া হলে বলকছোন ৰেচিপিটোৰ ফালে আগবাঢ়ো আৰু এইখিনি মই প্ৰথমতে হৰু হৰু কৰি কাটি লম আৰু এয়া দেখিছে মোৰ পাতখিনি হৰু হৰুকে কাটি ল হৈ গল লগতে মই এয়া দেখিছে বেঙেনা দিছো আৰু তিয় দিছো বাকলি আছে তেনেকে দি দিছো অলপমান তিয় বেছি দিয়া নাই এটুকুৰা দিছো আৰু এইখিনি দিয়ে মই এটা বনাম আৰু লগত কি দিও আহকচোন চাও এইখিনি হৈছে মাছৰ মূৰ আৰু মাছৰ মূৰে দি মই আজি কচু পাতৰ খাৰ বনাই আপোনালোকক দেখুৱাম তেতিয়াহলে চাই থাকক আৰু এয়া দেখিছে নহৰু কেইফুটামান লৈছো পিয়াজ এটা লৈছো আৰু কেঁচা জলকীয়াখিনি মোৰ অলপমান শুকাই গৈছে একো নাই বাৰু আৰু এইখিনি মই এতিয়া নহৰুখিনি তেতালি ল'ম পিয়াজখিনি কাটি ল'ম তেতিয়াহ'লে চাই থাককচোন আৰু অলপমান মই জিৰা পাউডাৰ দিম এতিয়া কেৰাহী এখনত মই তেল গৰম হ'বলৈ দিছোঁ আৰু অলপমান নিমখ দিছোঁ মাছৰ মূৰখিনি ভাজি লওঁ এয়া দেখিছে মই মাছৰ মূৰখিনি ভাজি আছো তেতিয়াহ'লে চাই থাকক এয়া দেখিছে নহৰুখিনি মই থেতালি লৈছো আৰু পিয়াজখিনি কাটি লৈছো জলকীয়াখিনিও কাটি লৈছো আৰু গোটেইখিনি মই আজি একেলগে ৰাখিছো মানে একেলগে দিম আৰু এইফালে মাছৰ মূৰখিনি মই এনেকে একদম ভাঙি ভাঙি ভাজি লৈছো এতিয়া মই এইখিনি নমাই লওঁ বাৰু মাছ ভজা তেলখিনিতে পিয়াজ নহৰুখিনি দি লৈছো আৰু 2-3 মিনিটমানৰ কাৰণে দেখুওৱা ধৰণে লৰাই আছো এয়া দেখিছে মোৰ পিয়াজ আৰু নহৰুখিনি একদম ভজা ভজা হৈ আহিছে ইয়াতে মই অলপমান এতিয়া জিৰা গুড়ি দিম আৰু ইয়াতে হালধি ব্যৱহাৰ আজি নকৰোঁ কাৰণ খাৰত হালধি নাখায় বুলি শুনিছোঁ সেইকাৰণে হালধি নিদিওঁ আৰু এতিয়া ইয়াত মই অলপমান জিৰা গুড়ি দি লৈছোঁ এইটো অপচনেল হয় বাৰু জিৰা গুড়ি নিদিলেও কথা নাই কাৰণ খাৰ বেছি একো দিব নালাগে খাৰত এনেই ভাল লাগে আৰু সোৱাদ অনুযায়ী নিমখ দি লৈছোঁ নিমখ এতিয়া প্ৰথমতে কম কৰি দিছোঁ কাৰণ কচুপাত যিহেতু কমি যায় কমি গ'লে আৰু পিছত নিমখ বেছি হ'ব আৰু এইখিনি মই ধুনীয়াকৈ এতিয়া লৰাই দিছোঁ আৰু এইখিনি মোৰ একদম ভজা ভজা হৈ গ'ল এতিয়া মই কচুপাতখিনি ইয়াতে দি লওঁ আমাৰ কাটি ৰখা কচুপাত বেঙেনা তিয়ঁহ গোটেইখিনি ইয়াতে ঢালি দিছোঁ এতিয়া বহুত বেছি দেখিবলৈ পোৱা গৈছে কিন্তু অলপ পিছত একেবাৰে কমি যাব এইখিনি মই এতিয়া ধুনীয়াকৈ লাহে লাহে লৰাই আছোঁ এয়া দেখিছে পাতখিনি একদম কমি গৈ আছে যিহেতু পাত সোনকালে সিজিও যায় এয়া দেখিছে মোৰ পাতখিনি গোটেই কমি গ'ল আৰু বেঙেনাখিনিও লাহে লাহে গলিব আৰু এইখিনি সময়ত মই ভাজি ৰখা মাছৰ মূৰখিনি ইয়াতে ঢালি দিম এয়া দেখিছে মই মাছৰ মূৰখিনি গোটেইখিনি ইয়াতে ঢালি দিছোঁ আৰু গোটেইখিনি মই এতিয়া ধুনীয়াকৈ মিক্স কৰি দিছোঁ দেখিছে এইখিনিতে যদি আপোনালোকৰ ভাল লাগি আছে লাইক এটা কৰি দিব আৰু আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোলৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপুনি আগতে পাই থাকে এয়া দেখিছে মোৰ মিক্স কৰি দিয়া হৈ গ'ল এতিয়া ইয়াতে মই অলপমান চ'দা খাৰ দিম আপোনালোকে কলৰ খাৰো ব্যৱহাৰ কৰিব পাৰে কিন্তু মোৰ ওচৰত বৰ্তমান কলৰ খাৰ নাই সেইকাৰণে মই অলপমান চ'দা খাৰ দিম এয়া দেখিছে মই অলপমান চ'দা খাৰ লৈছোঁ বেছি নালাগে অলপমানে হৈ যাব বেছি হ'লে আৰু কাঢ়া হৈ যায় ভাল নালাগে এতিয়া মই গোটেইখিনি ধুনীয়াকৈ মিহলাই দিছোঁ যাতে খাৰখিনি গোটেইখিনিৰ লগত ধুনীয়াকৈ মিলি যায় আৰু এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকন লগাই দিম যাতে ধুনীয়াকৈ গোটেইখিনি সিজি যায় আৰু এতিয়া মই ঢাকন লগাই দিলোঁ
আর এতিয়া 5 মিনিট পিছত দেখিছে মোৰ গটেখিনি কমি ইমানখিনি হল কিমান বেছি আছিল আপোনালোকে দেখিছে এতিয়া একদম কমি গল আর এইখিনি মই এতিয়া 2-3 মিনিট মানৰ কাৰণে লো ফ্লেমত এনেকে লৰাই থাকিম আপোনালোকে এনেকে খাইছে নে বাৰু যদি খোৱা নাই এবাৰ এনেকে বনাই খাব সঁচাকে বহুত ভাল হয় আর খাৰ মাঝে মাঝে খাব লাগে খাৰ খোৱাটো বেয়া নহয় আর কচুপাতটো বহুত আয়রন থাকে কচুপাতটো বহুত দরকারি হয় আমাৰ হেলথৰ কাৰণে আর এতিয়া দেখিছে মোর একদম খাৰ রেডি হৈ গল আর এতিয়া মই গেছ অফ কৰি দিম আর আপোনালোকে যদি গ্রেভি কৰি খাব বিচাৰে তেতিয়াহলে ইয়াতে অলপমান পানী দিব পাৰে তেনেকেও ভাল লাগে কিন্তু মই আজি এই পদ্ধতি বনালো কৰি দিয়াৰ পিছত এতিয়া ইয়াতে মই অলপমান কেঁচা মিঠা তেল দিছো আর ধুনিয়াকে মিক্স কৰি দিছো খাৰত মানে অলপমান কেঁচা মিঠা তেল দিলে খাই ভাল লাগে আপোনালোকে দিয়েনে নাই বাৰু কমেন্টত জনাবচোন আর কেঁচা মিঠা তেল দিয়ার পিছত মই এতিয়া 5 মিনিট মানৰ কাৰণে এনেকে ঢাকন দি ৰাখিম আর ইয়া দেখিছে 5 মিনিট হোৱাৰ পিছত মই খাৰখিনি প্লেটত নমাই লৈছো আর ইয়া দেখিছে কচুৰ পাতৰ খাৰৰ ৰেচিপি মোৰ একদম ৰেডি আপোনালোকৰ কেনে লাগিলে আজি ভিডিওটো কমেন্টত জনাবলৈ নাপাহৰিব আপোনালোকে এনেকে বনাই খাব নিশ্চয় ভাল পাব তেতিয়াহলে আজিৰ ভিডিওটো আৰু বেছি দীঘলীয়া নকৰি সামৰণি মাৰিলো পুনৰ লগ পাম আন এটি নতুন ভিডিওৰ সৈতে আজিলৈ আহিছো বাই বাই টেক কেয়াৰ আৰু ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।